Namaskar. এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 25 মাৰ্চ। সমগ্ৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। আৰু নিতৌ এই ধৰণৰ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৰি লাইক কৰি দিব। গতিকে আহকচোন আজি ভিডিঅটো আৰম্ভ কৰোঁ। দৰ্শকসকল, এই মুহূৰ্ত জনাইছোঁ আজি সন্ধিয়াৰ প্ৰথম খবৰটো। অহা আগষ্ট মাহত ভাৰতত কোভিডৰ চতুৰ্থ ঢৌ অহাৰ পূৰ্ণ সম্ভাৱনা। হয় দৰ্শকসকল, অহা আগষ্ট মাহতে ভাৰতত কোভিডৰ চতুৰ্থ ঢৌ আহিব পাৰে। কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ কে সুধাকৰৰ মতে কোভিডৰ চতুৰ্থ ঢৌ অহাৰ পূৰ্ণ সম্ভাৱনা আছে, যাৰ বাবে জনতাক সতৰ্ক হৈ থাকিবৰ বাবে আহ্বান জনোৱা হৈছে। ফিলিপাইন্সত ধৰা পৰা অমিক্ৰণৰ BA.2 ওলাইছে নতুন ভেৰিয়েণ্ট। সদৰ্শসকল, অমিক্ৰণৰ নতুন ভেৰিয়েণ্ট ওলাইছে, 40খন দেশলৈ বিয়পি পৰিছে এই নতুন শক্তিশালী ভেৰিয়েণ্ট। চতুৰ্থ ঢৌ আহিব বুলি আশংকা প্ৰকাশ কৰিছে ডক্টৰ কে সুধাকৰে। আগষ্ট মাহত কোভিডৰ চতুৰ্থ ঢৌ আহিব বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ, কিন্তু আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাই বুলি মন্তব্য কৰিছে, কিয়নো ভেকচিনৰ অভিযান চলি আছে, যাৰ বাবে বেছি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তত জনাইছোঁ NRCক লৈ এটা গুৰুত্বপূৰ্ণ খবৰ। হয় দৰ্শকসকল, NRCক লৈ পুনৰ এবাৰ নতুন ঘোষণা। এইখন NRC মানি লোৱা নাই BJPয়ে। এই NRCৰ বিদেশীৰ নাম সোমাইছে, এইদৰে মন্তব্য কৰে BJPৰ মন্ত্ৰীয়ে। BJPয়ে পুনৰীক্ষণ বিচাৰিছে এইখন NRCৰ। পুনৰীক্ষণ বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে BJP। NRCক লৈ বিশেষ বৈঠকৰ পিছতে ৰাজ্য চৰকাৰে এই ঘোষণা কৰে, নতুনকৈ হ'ব পাৰে NRC। এইখন NRC BJP চৰকাৰে মানি লোৱা নাই। BJPৰ মতে এই NRCত বিদেশীৰ নাম সোমাইছে, সেয়ে BJPয়ে পুনৰীক্ষণ বিচাৰিছে এইখন NRCৰ। আজি আমাৰ পৰৱৰ্তী খবৰটো এক জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো ৰেচন কাৰ্ডৰ গৰাকীলৈ বৃহৎ সকাহ। ৰেচন কাৰ্ড থকা ব্যক্তিলৈ এটা ভাল খবৰ, অহা 31 মাৰ্চৰ পিছতো লাভ কৰিব ৰেচনৰ সামগ্ৰী, কিয়নো বৃদ্ধি কৰা হৈছে ৰেচন কাৰ্ডৰ সৈতে আধাৰৰ সংযোগ কৰাৰ অন্তিম তাৰিখ। অহা 30 জুনলৈকে ৰেচন কাৰ্ড আধাৰৰ সৈতে সংযোগ কৰিব পাৰিব গ্ৰাহকসকলে। পূৰ্বে ৰেচন কাৰ্ড আধাৰৰ সৈতে সংযোগ কৰা অন্তিম তাৰিখ আছিল 31 মাৰ্চ। ৰেচন কাৰ্ড আধাৰৰ সৈতে সংযোগ নকৰা গ্ৰাহকে অহা 30 জুনলৈকে লাভ কৰিব ৰেচনৰ সামগ্ৰী, কিন্তু ৰেচন কাৰ্ডৰ সৈতে আধাৰ সংযোগ নকৰিলে লাভ নকৰিব ৰেচনৰ সা সুবিধা। প্ৰতিগৰাকী গ্ৰাহকে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাটো বাধ্যতামূলক। ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ নকৰিলে লাভ নকৰিব ৰেচনৰ সামগ্ৰীসমূহ। আজি আমাৰ শেষৰ খবৰটো এক জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আপুনি SBIৰ গ্ৰাহক নেকি? কিয়নো SBIৰ সতৰ্কবাণী, QR কোড স্কেন নকৰিব, কিয়নো QR কোড স্কেন কৰিলে খালী হৈ পৰিব আপোনাৰ একাউণ্ট। ভাৰতীয় ষ্টেট বেংকে গ্ৰাহকলৈ দিছে এক সতৰ্কবাণী, QR কোড স্কেনিঙক লৈ সতৰ্কবাণী জাৰি কৰিছে SBIয়ে। যিকোনো ব্যক্তিয়ে দিয়া QR কোড গ্ৰহণ নকৰিব। QR কোড স্কেনিঙক লৈ দেশত বৃদ্ধি পাইছে প্ৰৱঞ্চনা। এই প্ৰৱঞ্চনা ৰোধ কৰিবলৈ SBIয়ে 44 কোটি গ্ৰাহকলৈ এই সতৰ্কবাণী জাৰি কৰিছে। অজ্ঞাত ব্যক্তিয়ে দিয়া QR কোড স্কেন কৰিলে খালী হৈ পৰিব পাৰে আপোনাৰ একাউণ্ট। QR কোড যদি মেছেজ অথবা ইমেইলত আহে, তেন্তে সেই QR কোড স্কেন নকৰিব আপুনি। QR কোড প্ৰৱঞ্চনাৰ পৰা কেনেকৈ ৰক্ষা পাব সেয়াও জনাইছে SBIয়ে।
QR পেমেন্ট কৰা সময়তে UPI আইডি ভেরিফাই কৰক আপুনি ধন প্ৰেৰণ কৰাৰ পূৰ্বে মোবাইল নম্বৰ আৰু UPI আইডি ভেরিফাই কৰক UPI পিন কোনো ব্যক্তিৰ হৈতে আদান প্ৰদান নকৰিব এই সতৰ্কবাণী ভাৰতীয় ষ্টেট বেংকৰ ফালৰ পৰা